এই বছৰো জয়জয় ময়ময় হ'ব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ভাল হ'ব কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰো ব্যৰ্থ হ'ব বিৰোধী ফলাফল বেয়া হ'ব কংগ্ৰেছৰ আগন্তুক লোকসভা নিৰ্বাচনতো বিজেপিৰেই ভাল হ'ব ৰাজনৈতিক ক্ষেত্ৰত এইটো আচলতে ভাৰতীয় জনতা পাৰ্টীৰ বিশেষ এটা প্ৰভাৱ থাকিব বাকীবিলাক উপদল বা দল বিৰোধীবিলাক বিশেষভাৱে সক্ষম হোৱাটো অলপ অভাৱ দেখা যায় মঙলবাৰে গুৱাহাটী প্ৰেছ ক্লাবত উন্মোচন কৰা হ'ল কালচক্ৰ পূৰ্ণাংগ পঞ্জিকা এই কালচক্ৰ পঞ্জিকা উন্মোচনী অনুষ্ঠানতে অসমৰ ৰাজনীতিক লৈ কেইবাটাও ভৱিষ্যতবাণী কৰা হৈছে ৰাজনৈতিক ক্ষেত্ৰত নহয় কোনো পৰিৱৰ্তন বিধায়ক অখিল গগৈৰো কোনো ভৱিষ্যত নাই বুলি কৈছে কালচক্ৰ পূৰ্ণাংগ পঞ্জিকাই আনহাতে চুবুৰীয়া ৰাজ্যৰ সৈতে অসমৰ সংঘাত চলি থাকিব বৃদ্ধি পাব অপহৰণ হত্যা লুণ্ঠন চুৰি ডকাইতি আলফা চৰকাৰৰ আলোচনাক লৈ চৰ্চা অব্যাহত থকাৰ সময়তে কালচক্ৰই কৈছে এই বছৰো সমাধান নহয় আলফা সমস্যাৰ আলফা সমস্যা সাধাৰণতে আলোচনা যদিও বা হৈ আছে কিমান দূৰ ফলপ্ৰসূ হয় এইটো ভগৱান জানে অৱশ্যে মহিলাৰ উন্নয়নৰ বাবে চৰকাৰে কাম কৰিব বুলি ভৱিষ্যতবাণী কৰিছে কালচক্ৰই আংশিকভাৱে নিবনুৱা সমস্যা দূৰ হ'ব বুলিও ভৱিষ্যতবাণী বহু ক্ষেত্ৰত আমাৰ অসমৰ প্ৰগতিৰ ক্ষেত্ৰত আগবাঢ়ি যোৱাটো সম্ভৱ যেনে উদ্যোগ পাতি কল কাৰখানা বেপাৰ বাণিজ্য আদি কৰি বিশেষভাৱে সফলতা লাভ কৰা আমি দেখা পাওঁ আনহাতে দেশত বৃদ্ধি পাব সাম্প্ৰদায়িক সংঘৰ্ষ মনোমালিন্য হ'ব বন্ধু ৰাষ্ট্ৰৰ সৈতে সম্পৰ্ক অসমৰ লগত সীমান্তৱৰ্তী ৰাজ্য সীমা বিবাদ বেদখলকাৰী কাৰ্য চলি থাকিব ওচৰ চুবুৰীয়া ৰাজ্য সন্ত্ৰাসবাদী কাৰ্যকলাপ মৌলবাদী উগ্ৰবাদী তথা ৰাজ্য শাসনী দলৰ আভ্যন্তৰীণ বিবাদ ধৰ্মঘট আদি এই বিশৃংখল পৰিস্থিতিৰ সৃষ্টি কৰিব কালচক্ৰৰ মতে চুবুৰীয়া ৰাজ্যৰ সন্ত্ৰাসবাদী কাৰ্যকলাপ মৌলবাদী উগ্ৰবাদীৰ দ্বাৰা ৰাজ্যৰ শাসকীয় দলৰ আভ্যন্তৰীণ বিবাদ ধৰ্মঘট আদিয়ে ৰাজ্যত বিশৃংখল পৰিস্থিতিৰ সৃষ্টি কৰিব সপ্তম আৰু অষ্টম স্থানৰ অধিপতি শনি অষ্টম স্থানত অৱস্থান কৰাত সাম্প্ৰদায়িক সংঘৰ্ষ উত্তেজনা উমি উমি জ্বলি থকাৰ ইংগিত দিছে কালচক্ৰই লগতে তেওঁলোকে ভৱিষ্যতবাণী কৰিছে ভাগ্যস্থানলৈ বাৰ কাতিৰ পিছত ৰাহুৰ আগমনে অসমৰ ৰাজনৈতিক দিশত আভ্যন্তৰীণ ভাগত কিছু বেমেজালিৰ সৃষ্টি কৰিব কালচক্ৰৰ এই ভৱিষ্যতবাণী সঁচা প্ৰমাণিত হয়নে নাই সেয়া সময়তহে স্পষ্ট হ'ব কেমেৰা পাৰ্চন আইনুলৰ সৈতে জয়ন্ত দাস DY365